অসমীয়া জাতি আজি গভীৰ সংকটত পৰিছে, অস্তিত্বৰ সংকটত ভুগি আহিছে বছৰৰ পিছত বছৰ ধৰি। নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে একাংশ লোকক নাগৰিকত্ব দিবলৈ ওলাইছে আৰু একাংশ অনুপ্ৰৱেশকাৰীৰ যি হেঁচা তাত অসমীয়া জাতি তেতু চেপা মাৰি ধৰিছে। এই সকলো কথা আলোচনা কৰাৰ বাবে আজি আমাৰ মাজত আছে অসমৰ বিশিষ্ট শিক্ষাবিদ তথা বৌদ্ধিক জগতক দীৰ্ঘদিনে নেতৃত্ব দি অহা ডক্টৰ হীৰেণ গোঁহাই। নমস্কাৰ, প্ৰশ্নকাললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত আছে অসমৰ বিশিষ্ট শিক্ষাবিদ তথা বৌদ্ধিক জগতৰ ভতাতৰা স্বৰূপ ডক্টৰ হীৰেণ গোঁহাই। ছাৰ, এই যিটো নাগৰিকত্ব আইন বিৰোধী আন্দোলন হৈ আছে, এই আন্দোলনটোৱে কেৱল আমাক ইপ্সিত ফল দিবনে আশা কৰা ধৰণে? আন্দোলনত জড়িত এজন ব্যক্তি হিচাপে মোৰ পক্ষে কথাটো এটা চিধা উত্তৰ দিয়া টান। আমিতো সকলোৱে আশা কৰোঁ যিখিনি ফল দিয়ক, যিখিনি কষ্ট কৰিছোঁ ফল হ'বৰ কাৰণেতো কষ্ট কৰা হয়, নহ'বও পাৰে। নহ'ব মানে মই অৱশ্যে এইটো নিবিচাৰোঁ যে এই বিপদটো অসমীয়া জাতিৰ মূৰৰ ওপৰত সদায় থাকক। এই আন্দোলনে ফল দিলে বেলেগ আন্দোলন হ'ব, বেলেগ আন্দোলন বেলেগ ৰূপত হ'ব, বেলেগ ৰূপত হ'ব পাৰে, বেলেগ ৰূপত হ'ব পাৰে। এই ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ত গোচৰ তৰা হৈছে, আইনখনৰ বিৰুদ্ধে তাক আইনখনক প্ৰত্যাহ্বান জনোৱা হৈছে, বিভিন্ন পক্ষই প্ৰত্যাহ্বান জনাইছে, আপুনিও প্ৰত্যাহ্বান জনাইছে তাত। গতিকে এই বিষয়টোত দুয়োটা পক্ষ অৰ্থাৎ আন্দোলন আইনী যুঁজ আৰু ৰাজপথৰ যুঁজ দুয়োটা সমান্তৰালভাৱে চলি থাকিব লাগিব নে আমাক আইনী যুঁজটোহে বেছি ফলাফল দিব? তেনেকুৱা কোনো কথা, তেনেকুৱা কোনো চইচ নাই। কাৰণ মানে মহামান্য বিচাৰকসকলো ৰাজনীতিৰ পৰা একেবাৰে ঊৰ্ধত থাকিব নোৱাৰে, মানে তেওঁলোক দলীয় ৰাজনীতি ঊৰ্ধত সেইটো ঠিকেই, কিন্তু জনগণৰ যিটো হেৰি মানে মানসিক অৱস্থা, তেওঁলোকৰ ক্ষোভ, তেওঁলোকৰ প্ৰতিৰোধ, এইবিলাক সম্পৰ্কে তেওঁলোক অচেতন হৈ থাকিব নোৱাৰে। আৰু তাৰ পৰা যদি তেওঁলোকে বুজা উচিত যে এটা এখন আইন বা এটা ব্যৱস্থা কেনেকুৱা ন্যায়সংগত বা অন্যায় হৈছে, কাৰণ মানুহে অন্যায় বুলি নাভাবিলে তেওঁৰ প্ৰতিবাদ নকৰে। সেই কথাটো মহামান্য বিচাৰকসকলে বিবেচনা কৰিব বুলি মই আশা কৰোঁ। আৰু ৰাজপথৰ আন্দোলনৰ পৰা চৰকাৰে কিবা কৰিব বুলি ভাবে নেকি আপুনি? চৰকাৰে মানে ক'ব নোৱাৰি, শান্তি সমদল লৈ উলিয়াইছে ধৰ এইবিলাক বিৰোধটো উলিয়াইছে, শান্তি সমদল মই নহয়, আমি যিমান চিঞৰিছোঁ তাতকৈ বেছিকৈ চিঞৰিবলৈ চেষ্টা কৰিছে তেওঁলোকে, সেইবোৰকে কৰি আছে। আৰু বহুত টোপ দিয়া হৈছে, টোপ দিয়া এই নিবনুৱা সমস্যাৰ সময়ত চাকৰি উলিয়াই দিছে, শিল্পীবিলাকৰ উপাৰ্জন কমি আহিছে, এতিয়া মানুহৰ হাতত পইচা নাই, সেইকাৰণে শিল্পীবিলাকক পইচা দিয়াৰ এটা আয়োজন চলিছে। এই ধৰণে বিভিন্ন ধৰণে মানুহক টোপ দিয়া আৰু গাঁৱে ভূঞে মানে মানুহক পইচা চইচা দিয়াৰ, সা সুবিধা দিয়াৰ এটা মানে প্ৰকোপ চৰিছে এতিয়া। সেইবোৰ অৱশ্যে আন্দোলন থামি গ'লে সেইবোৰ বন্ধ হ'ব বা কমি আহিব, মানে আন্দোলনটোক ডাইভার্ট কৰিবলৈ, বিচ্ছিন্ন কৰিবলৈ, মানে দুৰ্বল কৰিবলৈ, বা মানে অলপ মানে তুমি কোৱাৰ নিচিনা মানুহৰ দৃষ্টি তাৰ পৰা অপসাৰণ কৰিবলৈ এই ধৰণৰ ব্যৱস্থা লোৱা হৈছে। উচ্চতম ন্যায়ালয়ত ছাৰ যিকেইখন আবেদন দিয়া হৈছে তাৰ ভিতৰত অসমৰ আবেদনকেইখন বা অসমৰ সমস্যাটো সম্পূৰ্ণ পৃথক ভাৰতৰ বাকী ৰাজ্যতকৈ? সম্পূৰ্ণ পৃথক নহয়, সম্পূৰ্ণ পৃথক বুলি কোৱাটো মই ভুল বুলি ভাবোঁ। কাৰণ কথা হৈছে অসমতো ধৰ্মীয় যিটো মানে সম্প্ৰীতি, ধৰ্মীয় তোমাৰ কি বুলি ক'ম, ধৰ্ম সম্পৰ্কে মানে উদাৰতা, এইটো আমাৰ পৰম্পৰাত আছে, মাজে মাজে অলপ হেৰি হয়,
এটো তোমাৰ অলপ তাত মানে গণ্ডগোল ঘটে দেখাত জন্মে, কিন্তু ব্যাঘাত ঘটিলেও এইটো ঠিক যে আমাৰ পৰম্পৰাটো ইমান উগ্ৰ ধৰ্মীয় আমাৰ নহয়, আবেগ কেতিয়াও নাই উগ্ৰ ধৰ্মীয় আমাৰ অসমৰ নহয়। অসমৰ আবেদনখিনি সেইকাৰণে আছে যে কাকো নালাগে হিন্দু মুছলমান, কিন্তু বাহিৰৰখিনি হ'ল যে মুছলমানখিনিক যদি তেওঁলোকে ইনক্লুজন কৰে আইনখনত তেওঁলোকৰ ক'বলগীয়া নাই। অঁ সেইটো তেওঁলোকৰ আছে, যেনে আই ইউ এম এলে প্ৰথম আবেদনখন কৰিছিল, গতিকে তেওঁলোকৰো সেইটোৱে আছিল যে মুছলমানখিনি বাহিৰত থকাৰ কাৰণে তেওঁলোকৰ বিৰোধ। কিন্তু অসমৰ আবেদনখিনি তেনেকুৱা নহয়, অসমৰ হ'ল জাতি আৰু অস্তিত্ব। কথাটো হৈছে যে তেওঁলোকেও এটা কথা বুজিব লাগিব, মুছলিমখিনিও ইয়াত মুছলমানক উপকাৰ কৰাৰ কোনো উদ্দেশ্যই নাই। আইনখন এটা বিশেষ উদ্দেশ্যৰে প্ৰণয়ন কৰা হৈছে, উদ্দেশ্য হৈছে হিন্দুৰ সংখ্যা বঢ়োৱা, বিশেষকৈ অসম আৰু উত্তৰ পূবত, আৰু মুছলমানক এটা হেঁচা দিয়া। গতিকে কোনোবা মুছলমান সম্প্ৰদায়ে যদি এনেকুৱা ধৰণৰ এটা মানে আইনী প্ৰচেষ্টা কৰে, তেওঁলোকে কিন্তু হাতৰ কোঠাৰ ভৰিতে মাৰিব মুছলমানখিনি। তেওঁলোকে যদি কয় যে মুছলমান থাকিলে ইয়াত সোমোৱাই দিলে আমাৰ আপত্তি নাই, সেইটো এটা মানে ৰাজনৈতিকভাৱে তেওঁলোকৰ কাৰণে বিপদজনক কথা হ'ব পাৰে গোটেইখিনিৰ ক্ষেত্ৰত। আপুনি ছাৰ এই ক্ষেত্ৰত মানে হিন্দু বাংলাদেশীৰ যিটো সমস্যা আছে, 1992 চনত আজিৰ সময়ত এটা আৰ্টিকল লিখিছিলে প্ৰসংগক্ৰমে, সেই সময়ত আপুনি হিন্দু বাংলাদেশীৰ কথাটো পক্ষত লিখিছিল, তাৰ লাইন কেইটামান মই মাতি দিব খোজোঁ। মই জানো সেইকেইটা, হয় কাগজ পত্ৰ ওলাই গৈছে, ওলাইছে এতিয়া। কথাটো হৈছে এনেকুৱা, দেই মাতি দিয়া নহ'লে চৰকাৰ সুবিধাৰ কাৰণে। বাংলাদেশত হিন্দু জনসংখ্যাৰ নিৰাপত্তা আদিৰ আংশিক দায়িত্ব ভাৰত চৰকাৰৰ, এইটো কোনো ধৰ্মীয় সাম্প্ৰদায়িকতাৰ কথা নহয়। ধৰ্মৰ ভিত্তিত দেশ বিভাজন মানি লোৱাৰ পিছত হয় ভাৰতে পূৰ্ব পাকিস্তানৰ সংখ্যালঘুসকলক ভাৰতত স্থান দিব লাগিব, নহয় তেওঁলোকক নিৰাপত্তা দিবলৈ সেই চৰকাৰক বাধ্য কৰিব লাগিব। 1972 চনত বাংলাদেশৰ লগত হোৱা চুক্তিৰ ভিত্তিতো তেনে হেঁচা ভাৰতে আজিও প্ৰয়োগ কৰিব পাৰে। যদি কিবা কাৰণত ভাৰত চৰকাৰে সেই দায়িত্ব ল'ব নোখোজে, তেন্তে বাংলাদেশী হিন্দুৰ দায়িত্ব ভাৰতৰ সকলো ৰাজ্যৰ মাজত সমানে ভগাই দিব লাগিব, কিন্তু দায়িত্ব এৰাব নোৱাৰে। 1992 চনত সমস্যাটোৰ ৰূপ সম্পৰ্কে মানুহৰ কোনো ধাৰণা নাছিল, মানে পৰিসংখ্যাগতভাৱে কিমান আহিব পাৰে, আৰু বেছিভাগ ৰাজনৈতিক মহলত এইবোৰ বিষয়ে চিন্তা চৰ্চা বেছি হোৱা নাছিল, মনত ৰাখিব। 1992 চন 1998 চনত যেতিয়া ৰাজ্যপাল এছ কে সিনহাই ক'লে যে বাংলাদেশৰ জনসংখ্যা 1974 আৰু 1991 মাজত, তেওঁ কৈ এই কথাটো কৈছে 1998 চনত, হয় যে বাংলাদেশৰ হিন্দুৰ প্ৰপৰ্চন যিটো অনুপাত 13.5ৰ পৰা 8.5লৈ কমিছে, এনে 5% বৰ বেছি যেন নালাগে, কিন্তু বাংলাদেশৰ যিটো বিপুল জনসংখ্যা 7 কোটি এনেকুৱা ধৰণৰ কিবা মই পাহৰিছোঁ, বেছিও হ'ব পাৰে, তাৰ মানে 5% কম, শতকৰা 5% কম নহয়। হা গতিকে 98 চন আৰু আহিছে, 2014 যদি তুমি মানিও লোৱা মানে বহু লক্ষ্য হ'ব। আৰু মই এটা হিচাপ কৰি পাইছিলোঁ যে অসমত অন্ততঃ 20-25 লক্ষ হ'ব পাৰে আজি, মানে আজিৰ দিনত। আৰু তেতিয়াতো নাই, তেতিয়া কাৰো এই ধৰণৰ ধাৰণা নাছিল, কিন্তু কাগজে পত্ৰে মানে ওলাইছিল যে বাংলাদেশী হিন্দু খুব মানে নিৰাপত্তাহীনতাত ভুগিছে। মোৰ সমস্যা তেতিয়া এই প্ৰব্ৰজনটোলৈ নাছিলে, মই যিটো সমস্যা বিবেচনা বা আলোচনা কৰিছিলোঁ সমস্যাটো হৈছে তোমাৰ বাংলাদেশত হিন্দুৰ ওপৰত অত্যাচাৰ সম্পৰ্কে কাগজে পত্ৰ নমা বাতৰি ওলোৱাটো সেই সময়ত হৈছে। গতিকে মই এই ভাৰতত আশ্ৰয় দিয়াটোৰ কোনো গুৰুত্ব দিয়া নাই, গুৰুত্ব দিছোঁ যে চৰকাৰে ইমান এখন ডাঙৰ দেশ, ইমান শক্তিশালী দেশ, বাংলাদেশ কি তাৰ তুলনাত, বাংলাদেশ চৰকাৰৰ চৰকাৰে আমাৰ ভাৰত চৰকাৰে সঁচা দিবই পাৰে, কোনো অসুবিধা নাই, নহবা তেওঁলোকক মানে বুজাব পাৰে যে তোমালোকে এইখিনি নিৰাপত্তা দিয়া, কাৰণ সকলো দেশতে সংখ্যালঘুক নিৰাপত্তা দিয়া ৰাষ্ট্ৰৰ দায়িত্ব,
এইটো বাংলাদেশৰ সংবিধান বা কোনটো এইটো অস্বীকাৰ কৰা হ'ল গতিকে সেইটো অনুসৰণ কৰিবলৈ চৰকাৰে ভাৰত চৰকাৰে বাংলাদেশৰ চৰকাৰক নিশ্চয় হেঁচা দিব পাৰে হেঁচা দিব পাৰে অনুৰোধ কৰিব পাৰে ক'ব পাৰে যে তোমালোকৰ নিয়ম তোমালোকে ভাঙিছা সেইটো মই গতিকে প্ৰথম এই দুটা সেইকেইটা নহ'লে যদি মানুহ আহি থাকে তেতিয়াহ'লে যদি যিখিনি মানুহ কিমান হয় তই নাজানো সংখ্যাটো নাজানো গতিকে মই অসমত আছোঁ বুলি দিব লাগে বুলি কোৱা নাই হয় মই কৈছোঁ ভাৰতৰ চব মানে যিমানকেইখন ৰাষ্ট্ৰ আছে ভগাই দিবলৈ ভগাই দিব লাগে বুলি ভগাই দিব পাৰে আচ্ছা কিন্তু অমিত শ্বাহৰ নিজৰ বক্তব্যতে প্ৰকাশ পাইছে যে এইটো আচলতে ভাৰতৰ বাকীবোৰ ৰাজ্যৰ কাৰণে কোনো চিন্তাৰ কথা নহয় তেওঁ নিজে কৈছে যে অসম আৰু উত্তৰ পূবৰ কাৰণেহে এইটো চিন্তাৰ কথা চিন্তা নহয় পশ্চিমবংগ বেছি ক্ষতিগ্ৰস্ত পশ্চিমবংগ অসম ত্ৰিপুৰা এনেকৈ কৈছে তেওঁ আৰু পশ্চিমবংগটো তোমাৰ ছেচুৰেশ্যন পইণ্ট মানে তাত আৰু নতুন মানুহৰ কাৰণে জাগা খুব কম আছে কিছু কম কম অৰ্থনীতিৰ কাৰণে কিছু আছে কিন্তু অসমততো তোমাৰ আমাৰ নিজৰ মানুহে জীৱিকা নাই গতিকে অসমত এই ইমানগাল মানুহ যি আহে অসমত সোমাই যায় বহি যায় আৰু তেওঁলোক মানে অধিক দক্ষতা সম্পন্ন আৰু আমাৰ মানুহখিনি নানা কাৰণত এতিয়াও পিছ পৰি আছে গতিকে তেওঁলোকৰ ঠেলাত মানে হেৰি হৈ যাব পাৰে সেইটো মানে নহ'ব বুলি তুমি ক'ব নোৱাৰা আৰু সেইটো এটা মানে জানি বুজি কোনো চৰকাৰে গ্ৰহণ কৰা উচিত নহয় এই ক্ষেত্ৰত ধৰা যিটো আপুনি কৈছে যে গোটেই আন ৰাজ্যত ভগাই ল'ব পাৰে এতিয়া আমাৰ সেই দাবীটো উত্থাপন কৰিব পাৰে নেকি বা কেনেকুৱা এতিয়াতো মানে সেইটো চব সকলো ৰাজ্যৰ তোমাৰ সন্মতি লাগিব নহয় তেওঁলোকে মানি ল'ব নহ'লে আমি ক'ব নোৱাৰোঁ আৰু অসমত যিহেতু 71লৈকে আমি বহন কৰিলোঁ বুজাটো গতিকে বাকীখিনি বুজা মানে বাকীবোৰ ৰাজ্যই গ্ৰহণ কৰা ভাল গ্ৰহণ কৰা ভাল এই ক্ষেত্ৰত ছবছৰীয়া যিটো অসম আন্দোলন আছিল আৰু এই আন্দোলনৰ মাজত আমি এটা পাৰ্থক্য দেখা পাইছোঁ যে অসম আন্দোলনখিনিৰ আপুনিও বিৰোধিতা কৰিছিল তাৰ কাৰণটো কেনেকুৱা আছিল নহয় নহয় মই বিৰোধিতা কৰিছিলোঁ মানে প্ৰথমতে মোৰ চকুত পৰিছিল প্ৰথমৰ পৰা নানা ধৰণৰ নৃশংস ঘটনা এইবোৰ আমাৰ মানুহে জনা নাছিল কাগজে পত্ৰই তেতিয়াতো আৰু হেৰি নাই টিভি নাই টিভি নাই মানে নাজানিছিলোঁ মানে ধৰা নিৰুপমা বা বৰগোহাঁই মাজতে তেওঁ নিজে এদল মহিলাক লৈ পেলাই সেইবোৰ জেগাত গৈছিল শৰণাৰ্থী শিবিৰত তেওঁ মানে খবৰ তবৰ কৰিছিল যিবোৰ সংখ্যালঘু মানুহ য'ত আছিলে আৰু এই শৰণাৰ্থী শিবিৰৰ পৰা তেওঁ লোমহৰ্ষক কিছুমান অত্যাচাৰৰ কথা হেৰি কৰি আনিছিল আৰু সেইবোৰ মানে তেওঁ হেৰি কৰাৰ কাৰণে তেওঁক মেডিকেল কলেজৰ তেতিয়া সকলো মানে আন্দোলন একেবাৰে ক'বলৈ গ'লে আৰু আৱেগিকভাৱে উন্মত্ত বাইদেউক মানে নানা ধৰণে গালি গালাজ কৰি খুব মানে যেতিয়া গম পালে যে শৰণাৰ্থী শিবিৰলৈ গৈছে কিয় গৈছিলা তুমি তালৈ মানুহৰ মন তেনেকুৱা ধৰণৰ মানে ইতিমধ্যে কিছু নিষ্ঠুৰ হৈ পৰিছিল আপুনি এই ক্ষেত্ৰত আৰু ক'ব এই ক্ষেত্ৰত আমাৰ সময় হৈছে খন্তেক বিৰতিৰ কিয় সেই আন্দোলনৰ বিৰোধ কৰিছিল ছাৰে আমাক সম্পূৰ্ণ বহলাই ক'ব আৰু বৰ্তমানৰ লগত কি পাৰ্থক্য তাৰো বহু কথা ক'ব আঁতৰি নাযাব খন্তেক বিৰতি আমি পুনৰ উভতি আহিছোঁ প্ৰশ্নকালৰ মজিয়ালৈ আজি আমাৰ মাজত আছে ডক্টৰ হীৰেণ গোঁহাই ছাৰ কিয় বিৰোধিতা কৰিছিল আপুনি কৈ আছিল মই কৈছিলোঁ যে প্ৰথমৰ পৰাই মই নৃশংসতাটো তাত কথা মানে দমনমূলক নিষ্ঠুৰ এটা মানে তাত ধাৰা দেখিছিলোঁ মানে আন্দোলনকাৰীখিনিৰ আন্দোলনকাৰীৰ মাজত যিটো হয়তো সকলোৰে তাত মানে সন্মতি নাছিলে কিন্তু এচামে কৰিছিল তাত কোনো বাধা দিয়া নাছিল আচ্ছা আৰু সেইবোৰ এনেকুৱা নৃশংস আছিলে যে যিকোনো মানৱীয় অনুভূতি থকা মানুহে আৰু মানে বিবেচনা থকা মানুহে সেইবোৰ গ্ৰহণ কৰিব নোৱাৰে মই সেইবোৰ দেখি অতি উদ্বিগ্ন হৈছিলোঁ আৰু ভাবিছিলোঁ যে এইটোৱেতো কোনো আমাৰ উপকাৰ সাধিব নোৱাৰে কিন্তু নানা উত্থান পতনৰ মাজেদি গৈ আছে 1982 চনমানত তাৰ আন্দোলনটো কিছু আকৌ দুৰ্বল হৈ পৰিল সেই সময়ত মই আকৌ বিবেচনা কৰি চালোঁ
ইতিমধ্যে আৰু 80 চনত মই মাৰো খাইছোঁ হয় আপোনাৰ মাত মাৰো খাইছোঁ কিন্তু মই বিবেচনা কৰি চালো যে এই মানুহবিলাক ইমান উন্মত্ত কিয় হৈছে ইমান আবেগিক কিয় হৈছে কিছুমানে নিজৰ ঘৰৰ সকলো গহনা দান কৰিছে ঘৈণীয়েকৰ মানে কামৰ পৰা আনি বেছ দুখী দুখীয়া মানুহে আৰু ধৰা মাহৰ পিছত মাহ দৰমহা পোৱা নাই কাৰণে কিছুমানে অৰ্থাৎ কিবা এটা জাতীয় আবেগ ইয়াৰ মাজত আছে অৰ্থাৎ মই অনুমান কৰিলোঁ যে আমাৰ এটা জাতীয় নিৰাপত্তা বোধৰ অভাৱ ঘটিছে আমি ভাবিছোঁ যে আমাৰ জাতীয় সত্তা বিপন্ন হৈছে মানুহবিলাকে ভাবিছে আৰু সেইকাৰণে তেওঁলোকে আন্দোলনটো কৰিছে কিন্তু আন্দোলনটোৰ মানে উদ্দেশ্য কি উদ্দেশ্য সম্পৰ্কে এটা তোমাৰ সাধাৰণ ধাৰণা আছে যে এইটোৱে আমাৰ জাতিক ৰক্ষা কৰিব কেনেকৈ ৰক্ষা কৰিব জাতিৰ বিপদৰ স্বৰূপটো কি সেই সম্পৰ্কে বহুতৰে পৰিষ্কাৰ ধাৰণা আছিল তথাপি যিহেতু এটা জাতীয় সত্তা এটা তাৰ মাজত আছিলে সেইকাৰণে মই আন্দোলনটো বেলেগ চকুৰে চাবলৈ আৰম্ভ কৰিলোঁ 1982 চনত প্ৰতীতি বুলি এখন আলোচনী আছিলে তেতিয়া নবীন বৰুৱা আৰু প্ৰদীপ জ্যোতি মহন্ত তেওঁলোক তাৰ সম্পাদক আছিল তাতে মই সাক্ষাৎকাৰ দি মোৰ মতামত সলনি হোৱাৰ কথা কৈছিলোঁ আৰু সেই সময়তে ইংৰাজীত মই বহুত প্ৰবন্ধ পাতি লিখিছিলোঁ যে এই আন্দোলনটো এনেকৈ উৰাই দিব নালাগে বাহিৰৰ কাগজত আৰু সেইটো মোৰ তেতিয়ালৈকে মোক মানে প্ৰশংসা কৰা বহু বামপন্থী তেতিয়া খুব বিৰূপ হৈছিল মোক এজনেতো বাহিৰৰ কাগজত লিখি দিলে যে কাপুৰুষতাৰ কাৰণে মই তেনেকৈ মানে কৰিছোঁ কিন্তু সেইটো আৰু কাপুৰুষতাৰ প্ৰশ্নই নাই কিন্তু মই মানে ভাবিছিলোঁ যে এইটো মানে মই এনেকৈ উৰাই দিয়া উচিত নহয় আৰু এতিয়া ছাৰ যিটো হৈছে তেতিয়াও বিদেশীৰ বিৰুদ্ধে আন্দোলন হৈছিল অৰ্থাৎ বিদেশী খেদিবলৈ এতিয়া হ'ল ধাৰণা হৈছে যে যিখন যিখিনি বিদেশীক ইয়াত নাগৰিকত্ব দিয়া হ'ব তাৰ বিৰোধত এতিয়া ছাৰ হৈছে কেনেকুৱা যে কংগ্ৰেছে তেতিয়া বিৰোধ কৰিছিল আন্দোলনটোৰ এতিয়া সমৰ্থন কৰিছে তেতিয়া আমচুকে ধৰি একাংশ সংগঠন তেতিয়া বিৰোধ কৰিছিল এতিয়া সমৰ্থন কৰিছে বামপন্থী দলসমূহে তেতিয়া বিৰোধ কৰিছিল এতিয়া সমৰ্থন কৰিছে আচলতে ইয়াৰ কাৰণটো কি এই পৰিৱৰ্তনটো কিয় হৈছে নে এটা সুবিধা কৰিছে কাৰণটো মই ভাবোঁ এইটো দুটা কাৰণ মই ভাবোঁ এটা হৈছে ইংৰাজীত যিটো ছ'চিয়েল পিচ বুলি কয় এখন মানে মিশ্ৰিত সমাজ তাৰে বিভিন্ন গোষ্ঠীৰ মাজত এটা শান্তি সম্প্ৰীতিৰ পৰিৱেশ নাথাকিলে সমাজখন আগবাঢ়িব নোৱাৰে সমাজখন নিৰাপদ হৈ নাথাকে গতিকে এই সামাজিক শান্তিৰ কাৰণে সকলো গোষ্ঠীয়ে এটা সময়ত অনুভৱ কৰিলে যে 1971 চনৰ যিটো অসম চুক্তি সেইটো মানি ল'ব লাগিব মুছলিমসকলে এখনত ঘোৰ বিৰোধিতা কৰিছিল তেওঁলোকেও মানি ল'লে ভাবিছিল ডাঙৰ কথা এইটো আৰু কংগ্ৰেছ এই বামপন্থী তেওঁলোকে কথাটো বুজি পালে অসম চুক্তি যাৰ আধাৰ হৈছে অসমীয়া জাতিৰ জাতীয় নিৰাপত্তা অসমীয়া জাতিৰ অন্যান্য থলুৱা জনগোষ্ঠীবিলাকৰ যিটো নিৰাপত্তা থাকিব লাগে সেই নিৰাপত্তাৰ কাৰণে 1971 চনটো বৰ প্ৰয়োজনীয় বুলি ভাবিলে আৰু অসমৰ বাহিৰত কিন্তু অন্যান্য ৰাজ্যত ইয়াৰ গুৰুত্ব মানুহে তেনেকৈ বুজি নাপায় অসম চুক্তিখনৰ অসম চুক্তিখনৰ আচ্ছা কিন্তু যি নহওক এইকাৰণেই তোমাৰ এইকাৰণেই আমি অসম চুক্তি মানে এটা গুৰুত্ব আমি মানি ল'ব লাগিব মই ভাবোঁ আৰু দ্বিতীয় কথা হৈছে যে এই যে জাতীয় সত্তা বুলি বস্তু এটা আছে এইটো সৰ্বভাৰতীয় দলবিলাকে অৱহেলা কৰিবলৈ আৰম্ভ কৰিছিল এটা সময়ত ধৰা কংগ্ৰেছতে অসমীয়া জাতীয়তাবাদী চিন্তাৰ কিছু প্ৰতিফলন ঘটিছিল বঙালীত বিৰোধী ঠিক নহয় কিন্তু জাতীয়তাবাদী এই বস্তুটো একেবাৰে মানে পিছত অতি দুৰ্বল হৈ আহিছে দুৰ্বল হৈ এনেকুৱা হ'ল যেন অসমীয়া থাকিলে থাকিব নাথাকিলে নাই কি কথাটো আছে এইটো যে মানে আমাৰ বাস্তৱতাৰ কাৰণে
অতি মানে আমাৰ বাস্তৱতাৰ অনুকূল নহয় ভাৰতীয় বাস্তৱতাৰ বিপৰীত এইটো আমাৰ ইয়াত তামিল আছে তেলেগু আছে মালায়ালী আছে বঙালী আছে বিহাৰী আছে অসমীয়াও আছে সকলো থাকিবলগীয়া অসমীয়া নাই থাকিব নাথাকিলেও হ'ব এই চিন্তাটো বৰ অবাস্তৱ চিন্তা এইটো এইটো ক্ষেত্ৰত চা আমাৰ যিটো যেতিয়াৰ পৰা আমাৰ ভাৰত বিভাজন হৈছিল অৰ্থাৎ স্বাধীনতা লাভ কৰিছিল তেতিয়াৰ পৰা অসম তথা উত্তৰ পূবৰ প্ৰতি এটা আমাৰ যি কেন্দ্ৰীয় নেতৃত্ব অৰ্থাৎ দিল্লীৰ নেতৃত্ব তেওঁলোকৰ এটা বৈষম্যমূলক আচৰণ দেখা যায় সেইটো মই মই মানুহ কথা বৈষম্যমূলক মানে কেনেকুৱা ধৰণৰ অৱহেলা অৱহেলামূলক আচৰণ আৰু যেতিয়া তাত বিভাজন কৰিবলৈ লোৱা হৈছিল আমাৰ অসমখনক বাংলাদেশৰ লগত চামিল কৰিবলৈ এটা ষড়যন্ত্ৰ চলিছিল যেতিয়া আমাৰ গোপীনাথ বৰদলৈ সেই সময়ত বিজয় চন্দ্ৰ ভাগৱত সেইটো নহয় সেইটো এনেকৈ ভাবিলে ভুল হ'ব যে চবেই সেইটো কৰিছিল ষড়যন্ত্ৰ বুলি ক'লে ভুল হ'ব সেইটো সেই ষড়যন্ত্ৰ আছিলে ব্ৰিটিছ চৰকাৰৰ আৰু মুছলিম লীগৰ আৰু পিছত পাকিস্তানৰ যি প্ৰধানমন্ত্ৰী আছিল জুলফিকৰ আলী ভুট্টো তেওঁলোকে লিখিছিল যে অসম অসমখনক তেওঁলোকৰ পাকিস্তানৰ অসমত ইমান মুছলিম আছে হয় আৰু মানে তেতিয়া তোমাৰ জিন্না বা লিয়াকত আলী যদি অসমলৈ আহে হাজাৰ হাজাৰ মানুহ তেওঁলোকে দেখে তেওঁলোক মানে পতিয়ন গ'ল যে অসমখন আৰু হেৰি আৰু মানে তেওঁলোকৰ লগতে এতিয়া যিটো মুছলিম যিখিনি এগ্ৰেশ্যন বুলি আমাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন বুলি উচ্চতম ন্যায়ালয়ে কৈছে যিটো অনুপ্ৰৱেশকাৰী সেইখিনিৰ ক্ষেত্ৰত তেনেকুৱা এটা ষড়যন্ত্ৰ বৃহৎ ষড়যন্ত্ৰ থকা বুলি আপুনি ভাবে নেকি না সেইটো সেইটো মানে তেনেকৈ ক'ব নোৱাৰি সেই সময়ত ষড়যন্ত্ৰ মানে কথাটো কি জানা মুছলিম লীগৰ তোমাৰ ভিত্তিটো আছিলে দুখীয়া পূৰ্ববংগীয় মুছলমান প্ৰব্ৰজনকাৰী যিবিলাকে অসমত আহি পেলাই বসবাস কৰা বেছিদিন হোৱা নাই 1920 চনৰ পৰা আছে আৰু 1945 বা 1946 চনলৈ তেওঁলোকৰ 25 বছৰ হৈছে গতিকে অসমৰ প্ৰতি তেওঁলোকৰ কোনো এটা মানে টান নাই টান গৰিষ্ঠা নাই আৰু তেওঁলোকে হয় যে এইখন যদি পাকিস্তান কৰি আমাৰ ভাল হয়তো ভালেই কিন্তু যেতিয়া মানে অসমখন পাকিস্তান নোসোমাল তেতিয়া তেওঁলোকৰ মূৰত বজ্ৰপাত পৰিল কি হ'ল এইটো আমি কি কৰিলোঁ তেতিয়া কংগ্ৰেছৰ নেতাসকলে তেওঁলোকক অভয় দিলে যে তোমালোকে যদি অসমীয়া ভাষাটো মানি লোৱা তাৰ হেৰিটো সেইটো ভাষা তোমালোকে নিজৰ বুলি গ্ৰহণ কৰা স্কুল টু স্কুল পাতিব লাগিব আৰু নেতাসকলে আশা কৰিছে স্কুল টু স্কুল পাতিলে এইটো বিয়পি যাব এইটো ঠিক তেনেকৈ নহ'ল মানে স্কুলবিলাক হ'ল আৰু তেওঁলোকে অসমীয়াটো শিক্ষাৰ মাধ্যম হিচাপে গ্ৰহণ কৰিলে কিন্তু মাতৃভাষা বাংলা মাতৃভাষা বাংলা বুলি নকয় মাতৃভাষাই কি ক'বই নোৱাৰে তেওঁলোকে 49টা উপভাষা আছে প্ৰত্যেকে সেই উপভাষাটোকে নিজৰ ভাষা বুলি ভাবে আৰু মাতৃভাষা যে বাংলা এইটোৰ ধাৰণাও এইবিলাক মানুহৰ মনত নাছিল তেওঁলোকৰ মনত নাই আৰু বহুদিনলৈকে এতিয়া লাহে লাহে আজি কিছুদিনৰ পৰা এটা বাঙালী ভাৱ এটা কাৰোবাৰ কাৰোবাৰ তেওঁলোকৰ মনত সোমাইছে সকলোৰে মনত নহ'লেও এতিয়াহে সোমাইছে একাংশ লোকৰ মাজত সেইটো সোমাইছে এটা মই নাজানো কিমান হেৰি নাজানো অলপ কম মানুহৰ মাজতে সোমাইছে কিন্তু অলপ লাহে লাহে মানে এইটো খুব উগ্ৰ হৈ উঠা দেখা গৈছে আৰু ছাৰ চৰকাৰৰ এজন মন্ত্ৰীয়ে আপোনাৰ কথা বৰ বিশেষ কৈ থাকে কিবা ক'ব নেকি তেওঁতো সদায় কিবা কিবি কয় মোৰ আৰু সময় নাই আৰু মানে কাম নাই নেকি মানে সকলো কথা উত্তৰ দি থাকে আৰু বহুত বাজে কথাও কয় ভুল কথা মিছা কথাও কয় তেতিয়া দিছে ডক্টৰ হীৰেণ গোঁহাই ছাৰে আমাক ক'লে নাগৰিকত্ব সংশোধনী আইনৰ পৰা হ'ব পৰা যি সমস্যা আৰু অসমীয়া জাতিয়ে যিদৰে অস্তিত্বৰ সংকটত ভুগিবলৈ গৈ আছে বা অস্তিত্বৰ সংকটত ভুগি আছে তাৰ বিষয়ে বহু কথা ক'লে আজিৰ প্ৰশ্নকাল ইমানতে সামৰিছোঁ